বিৰতিৰ পাছতে এটা ব্ৰেকিং নিউজ 17 অক্টোবৰত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি নিৰ্বাচন 22 ছেপ্টেম্বৰৰ পৰা জাৰি হ'ব অধিসূচনা মনোনয়ন দাখিলৰ দিন 24 ছেপ্টেম্বৰ মনোনয়নৰ অন্তিম দিন 30 ছেপ্টেম্বৰ ইয়া হৈছে অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ নিৰ্বাচনৰ খবৰ 17 অক্টোবৰত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি নিৰ্বাচন কৰা হ'ব নতুন সভাপতি কোন হ'ব তাক লৈ ব্যাপক জল্পনা কল্পনা চলি আছে সোনিয়া গান্ধীয়ে নতুন সভাপতি নিৰ্বাচনৰ কথা ইতিমধ্যে উল্লেখ কৰিছিল আৰু সেই অনুসৰি তাৰিখ নিৰ্ধাৰণ কৰা হৈছে 17 অক্টোবৰত কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি নিৰ্বাচন কংগ্ৰেছ কৰ কমিটিৰ বৈঠকত সিদ্ধান্ত লোৱা হৈছে 22 ছেপ্টেম্বৰৰ পৰা জাৰি হ'ব অধিসূচনা মনোনয়ন দাখিলৰ দিন 24 ছেপ্টেম্বৰ মনোনয়নৰ অন্তিম দিন 30 ছেপ্টেম্বৰ বৰ্তমান অন্তৱৰ্তীকালীন সভাপতি হিচাপে দায়িত্ব পালন কৰি আছে সোনিয়া গান্ধীয়ে কিন্তু এতিয়া নতুন মুখৰ বিচৰা কাৰ্য আৰম্ভ হৈছে আৰু 17 অক্টোবৰত এগৰাকী নতুন মুখৰ প্ৰাৰ্থীয়ে প্ৰাধান্য পাব বুলি আশা কৰা হৈছে এতিয়াও ব্যাপক জল্পনা কল্পনা অব্যাহত আছে যে কোন হ'ব কংগ্ৰেছৰ পৰৱৰ্তী ৰাষ্ট্ৰীয় সভাপতি কাজিৰঙাত বিহ দি হত্যা কৰা হ'ল ঢেকীয়াপতীয়া বাঘ এই বছৰৰ 28 ফেব্ৰুৱাৰীতে বিহ দি হত্যা কৰা হৈছিল বাঘটো কহৰা বনাঞ্চলৰ দাঁতি কাষৰীয়া এক নম্বৰ শিলডুপিত উদ্ধাৰ হৈছিল মৃত ঢেকীয়াপতীয়া বাঘটো তাৰ কাষতে উদ্ধাৰ হৈছিল এটা মৃত গৰু পৰিস্থিতিলৈ চাই বন বিভাগে সন্দেহ কৰিছিল যে মৰা গৰুটোত বিহ দি থোৱা হৈছিল সেই গৰুটোৰ মাংস খাই মৃত্যু হয় বাঘটোৰ সেই মৰ্মে বন বিভাগে গৰু আৰু বাঘটোৰ নমুনা পৰীক্ষাগাৰলৈ প্ৰেৰণ কৰে পৰীক্ষাত নিশ্চিত হয় যে বিহ দিয়া গৰুৰ মাংস খায়েই বাঘটোৰ মৃত্যু হৈছিল আৰু তাৰ পাছতে বিচাৰ খোচাৰ আৰম্ভ হৈছে প্ৰকৃততে কোনে বিহ দিছিল এই ঘটনা সন্দৰ্ভত ইতিমধ্যে শুকুৰবাৰে বন বিভাগে শিলডুবি এলেকাৰ 9গৰাকী লোকক আটক কৰিছে সোধপোছৰ অন্তত বন বিভাগে তাৰে 5জন লোকক গ্ৰেপ্তাৰ কৰিছে এই 5জন লোকে ইতিমধ্যে স্বীকাৰোক্তি প্ৰদান কৰিছে যে তেওঁলোকে গৰুত বিহ দিছিল আৰু সেই গৰুৰ মাংস ভক্ষণ কৰিয়েই বাঘটোৰ মৃত্যু হৈছে গ্ৰেপ্তাৰ কৰা লোককেইজন শ্যামল শুক্লবৈদ্য হীৰা মুণ্ডা জয়ৰাম চাওৰা সঞ্জয় চাওৰা আৰু ৰাজেশ কোৱালা অনুসন্ধান কালত আমি পালোঁ যে বাঘটোৰ ওচৰতে এটা মৰা গৰু পৰি আহিছিলে গতিকে সেইটো আমি তেতিয়া অনুমান কৰিছিলোঁ যে এইটো ক্লিয়াৰ কেছ অফ পয়জনিং সেই ক্ষেত্ৰত আমি তেতিয়া প্ৰাথমিকভাৱে সোধা পোছা কৰি পেলাই থলোঁ তাৰপিছতে আমি তাৰে যি ছেম্পলছ আছিলে মৰা গৰুটোৰ বাঘটোৰ মানে ছেম্পল আৰু গৰুটোৰ ছেম্পল আমি ফৰেনচিক লেবৰেটৰীত পঠালোঁ তো এতিয়া ৰিজাল্ট আমি পাইছোঁ ৰিজাল্টত মানে পজিটিভ দিছে পজিটিভ মিনছ এতিয়া ডেট ৱাজ মানে ছেম্পলত এইটো ইনচেক্টিচাইড পোৱা গৈছে চ' এইটো এটা মানে এটা হেণ্ডিৱৰ্ক আছিলে কোনোবা দুৰ্বৃত্তৰ আমাৰ সতীৰ্থ সাংবাদিক বিতুপন বৰা বৰ্তমান লাইভত আছে বিতুপন বাঘ বচাওক অভিযান আৰম্ভ হৈছে সমগ্ৰ দেশজুৰি অসমতো এই অভিযান ক্ষিপ্ৰ ৰূপত চলি আছে ব্যাঘ্ৰ প্ৰকল্প চলি আছে তাৰ মাজত এনেধৰণে দুষ্কৃতিকাৰীৰ বাঘ নিধনযজ্ঞ 5জনক ইতিমধ্যে কৰায়ত্ত কৰা হৈছে হয় প্ৰাঞ্জল চাওক আচলতে সমগ্ৰ ভাৰতবৰ্ষত নহয় সমগ্ৰ বিশ্বতে বাঘ বচাওক যি কাৰ্যসূচী আৰম্ভ হৈছে বাঘৰ সংৰক্ষণৰ কাৰণে বিশ্ববাসীৰ প্ৰচেষ্টা হাতত ৰাখিছে তাৰ মাজতে কিন্তু কাজিৰঙাত এক অঘটন সংঘটিত হৈ গৈছে যোৱা 27 ফেব্ৰুৱাৰী দিনাখন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ পৰা ওলাই অহা এটা ঢেকীয়াপতীয়া বাঘক কাষৰীয়া অঞ্চল এক নং শিলডুবি গাঁৱত কেইজনমান লোকে এটা মৃত গৰুত বিহ দি বাঘটো হত্যা কৰিছিল আৰু পৰৱৰ্তী 28 ফেব্ৰুৱাৰী তাৰিখে সেই বাঘটো বন বিভাগে উদ্ধাৰ কৰিছিল আৰু তাৰ সেই ঘটনাৰ যি দেখা পোৱা গৈছিল যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই জনোৱা মতে যে সেই বাঘটোৰ কাষত এটা মৃত গৰু আছিল যাৰ মৃত গৰুটো ভক্ষণ কৰি বাঘটো মৰাৰ সন্দেহ কৰিছিল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই পৰৱৰ্তী সময়ত সেই বাঘটোৰ নমুনা আৰু মৃত গৰুটোৰ নমুনা ফৰেনচিক লেবৰেটৰীলৈ প্ৰেৰণ কৰা হৈছিল প্ৰেৰণ কৰাৰ পাছত আচলতে আজি প্ৰায় 5 দিন পূৰ্বে সেই ৰিপৰ্ট আহিছিল যে বাঘটো বিহপান কৰিয়ে মৃত্যুৰ মুখত পৰিছিল আৰু কাজিৰঙাৰ যি দাঁতি কাষৰীয়া যি শিলডুবি গাঁও আছিল সেই গাঁৱৰ এক নং শিলডুবি গাঁৱৰ তাৰ সেই গাঁওখনৰ পৰা শুক্ৰবাৰে পুৱাৰ ভাগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই 9জন লোকক সোধা পোছাৰ বাবে মাতি আনিছিল কহৰা বনাঞ্চলৰ বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়লৈ পৰৱৰ্তী সময়ত সোধা পোছাৰ অন্তত আচলতে 5জন লোকক গ্ৰেপ্তাৰ কৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই যিহেতু সেই তথ্য পাইছে যে সেই বাঘটোৰ হত্যাত সেই 5জন লোক জড়িত হৈ আছিল প্ৰাঞ্জল বিতুপন প্ৰকৃত উদ্দেশ্য কি আছিল তেওঁলোকৰ বাঘটো হত্যা কৰি বাঘৰ অংগবোৰ বেলেগত বিক্ৰী কৰা নে আন কিবা
নিশ্চয়কৈ বান্দল চক, আচলতে পূৰ্বতে তেনেকুৱা ধৰণৰ ঘটনা দেখিবলৈ পোৱা গৈছিল যে বাঘ হত্যা কৰি তাৰ ছাল হওক বা হাড় হওক বাহিৰত আচলতে বিক্ৰী কৰি বিভিন্ন লোক জড়িত থকাৰ অভিযোগত আটক কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। আৰু শেহতীয়াকৈ যি বাঘটোৰ মৃত্যু হ'ল বা বাঘটো হত্যা কৰা হ'ল, সেই বাঘটোৰ ক্ষেত্ৰতো তেনে সন্দেহ প্ৰকাশ কৰিছে উদ্যান কৰ্তৃপক্ষই। লগতে আৰু এটা কথা সন্দেহ প্ৰকাশ কৰিছে যে সেই সময়ত আচলতে ফেব্ৰুৱাৰী মাহত প্ৰাক্তন ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ কাজিৰঙালৈ অহাৰ যি যোজা চলি আছিল, সেই সময়ত আচলতে এটা দুষ্টচক্ৰ হয়তো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষক হলঠেকত পেলাবৰ কাৰণেও তেনেধৰণৰ ঘটনা সংঘটিত কৰিব পাৰে বুলি সন্দেহ প্ৰকাশ কৰিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। প্ৰাঞ্জল, বিভিন্ন সন্দেহ কৰা হৈছে মুঠতে। ধন্যবাদ জনাইছোঁ বিতুপন বৰা। আৰু এনেধৰণৰ দুষ্টচক্ৰক নাকি লগোৱাটো প্ৰয়োজন। এতিয়া পাঁচজনক প্ৰয়াত্ত কৰা হৈছে। আগন্তুক দিনতো এনেধৰণৰ দুষ্টচক্ৰৰ বিৰুদ্ধে অভিযান চলি থাকিব পূৰ্ণগতিত। কোনো কাৰণতেই বন্য প্ৰাণীক হত্যাযজ্ঞ সহ্য কৰা নহ'ব আৰু ইয়াৰ বিৰুদ্ধে কঠোৰ যিহেতু আইন আছেই, সেয়েহে কঠোৰ আইন প্ৰণয়ন কৰা হৈ আছে আৰু যিসকল দোষী ইতিমধ্যে বিবেচিত হৈছে তেওঁলোকক কঠোৰৰ পৰা কঠোৰতম শাস্তি বিহা হ'ব আইন। নাৰিকল নাভাগেহে নাভাগে, ইটা ভাগি যায় কিন্তু নাভাগে নাৰিকল। হঠাৎ ভাগিল নাৰিকল, তাৰ পাছতো সন্দেহ ৰৈ গ'ল মন্ত্ৰীৰ। চুই চোৱাৰ পাছতহে মন্ত্ৰীয়ে এৰিলে স্বস্তিৰ নিশ্বাস। মন্ত্ৰী অশোক সিংঘালে নাৰিকল ভাঙিছে। বাতৰি কাকতেৰে মেৰিওৱা ইটাত নাৰিকলেৰে গাৰ জোৰে প্ৰহাৰ কৰিছে। পিছে এয়া কি, নাৰিকল নাভাগিল ইটাহে ভাগিল। নাৰিকল নাভাগি ইটা ভগা দেখি কোনোবাই খিলখিলাই হাঁহিছে। অৱশেষত যেনিবা নাৰিকল ফাটিল। ঢেকিয়াজুলিৰ দৃশ্য এয়া। ঢেকিয়াজুলিত আদৰ্শ অংগনাবাড়ী কেন্দ্ৰ মুকলি হৈছে। মাংগলিক পৰিৱেশৰ মাজত ফিটা কাটি মন্ত্ৰী অশোক সিংঘালে কেন্দ্ৰটোৰ উদ্বোধন কৰিছে আৰু তাৰ পিছতে মন্ত্ৰী অশোক সিংঘালে ভাঙিলে নাৰিকল। ঢেকিয়াজুলিৰ মাদুৰী বিল আদৰ্শ অংগনবাড়ী কেন্দ্ৰ আৰু মোনাবাগ আদৰ্শ অংগনবাড়ী কেন্দ্ৰ শুভ উদ্বোধন কৰে মন্ত্ৰী অশোক সিংঘালে। অংগনবাড়ী কেন্দ্ৰ উদ্বোধন কৰি সাংবাদিকৰ প্ৰশ্নত কংগ্ৰেছক সমালোচনা কৰিলে মন্ত্ৰীগৰাকীয়ে। অশোক সিংঘালে কলে কংগ্ৰেছৰ অৱস্থা এতিয়া বুৰ যোৱা জাহাজৰ দৰে। কংগ্ৰেছৰ ভাল নেতাই দল ত্যাগ কৰিছে, দলটোৰ কোনো নীতি নোহোৱা হৈছে, এটা পৰিয়ালক কেন্দ্ৰ কৰি দলটো পৰিচালিত হৈছে, অসক্ষম ব্যক্তিৰ হাতত কংগ্ৰেছৰ নেতৃত্ব দিয়াৰ চেষ্টা কৰা হৈছে। চব কংগ্ৰেছৰ অৱস্থা এতিয়া ডুবি যোৱা জাহাজৰ নিচিনা হৈছে। কংগ্ৰেছ দলৰ ভাল ভাল নেতাই কংগ্ৰেছ দল ত্যাগ কৰি আছে, কংগ্ৰেছ দলৰ কোনো নীতি নোহোৱা হৈছে, এটা পৰিয়ালক কেন্দ্ৰ কৰি গোটেই ব্যৱস্থাটো চলি আছে, অসক্ষম এজন ব্যক্তিৰ হাতত নেতৃত্ব বাৰে বাৰে দিয়াৰ চেষ্টা কৰা হৈছে আৰু মই ভাবোঁ যে এইটো কংগ্ৰেছ দলক আৰু বেছিকৈ ক্ষতি কৰিব। ঢেকিয়াজুলিৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। 2024 চনৰ নিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে ভাৰতীয় জনতা পাৰ্টি। অসম ভ্ৰমণত কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু, অসমৰ তিনিটা লোকসভা সমষ্টিৰ ৰাজ্যৰ পৰা মতামত ল'ব কেন্দ্ৰীয় মন্ত্ৰীজনে। চৰকাৰী আঁচনিৰ সঠিক ৰূপায়ণ, চৰকাৰৰ সৈতে জনতাৰ সম্পৰ্ক সন্দৰ্ভত ল'ব ৰাজ্যৰ মতামত। চামগুৰি আমনিত উপস্থিত কেন্দ্ৰীয় আইন আৰু ন্যায় মন্ত্ৰী কিৰেণ ৰিজিজু, আমনিৰ SIRDত চৰকাৰী কাৰ্যসূচীত অংশগ্ৰহণ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ। পোনপটীয়াকৈ 2024 চনৰ নিৰ্বাচনক লৈ জানে এয়া ভাৰতীয় জনতা পাৰ্টীৰ তৎপৰতা। অসম ভ্ৰমণত কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু, অসমৰ তিনিটা লোকসভা সমষ্টিৰ ৰাজ্যৰ পৰা মতামত ল'ব কেন্দ্ৰীয় মন্ত্ৰীজনে। সেয়েহে তেওঁৰ এই অসম ভ্ৰমণ, চৰকাৰী আঁচনিৰ সঠিক ৰূপায়ণ, চৰকাৰৰ সৈতে জনতাৰ সম্পৰ্ক সন্দৰ্ভত ৰাইজৰ মতামত তেওঁ গ্ৰহণ কৰিব। চামগুৰি আমনিত উপস্থিত কেন্দ্ৰীয় আইন আৰু ন্যায় মন্ত্ৰী কিৰেণ ৰিজিজু, আমনিৰ SIRDত চৰকাৰী কাৰ্যসূচীত অংশগ্ৰহণ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ। আমাৰ মোদী চৰকাৰৰ পৰা যিমান স্কিম গৈছে, এইটো লাভ কিমান পাইছে অসমত, আমাৰ বস্তি বস্তিত কেনেকুৱা তাৰ প্ৰভাৱ হৈছে, সেইটো এটা ৰিপৰ্ট বি লৈ আছোঁ। আৰু আমাৰ পাৰ্টিৰ ৱৰ্কাৰ হিচাপতে দায়িত্ব বি আছে যে চৰকাৰ, অসমৰ চৰকাৰৰ স্কিম হওক বা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ স্কিম হওক, এই স্কিমটো ভালকৈ ইমপ্লিমেণ্ট কৰিব লাগিব। অফিচিয়েল মেচিনেৰী আছে আৰু আমাৰ পাৰ্টি ৱৰ্কাৰ বি এইটো যোগদান দিব, মিলিজুলি কৰি আমাৰ ভাল স্কিমটো এফেক্টিভলি ইমপ্লিমেণ্ট কৰিব লাগিব, সেইটো কথা বি মই কৈছোঁ। জেহাদীৰ সমৰ্থকক প্ৰাৰ্থিত্ব দিয়ে ভূপেন বৰাই। দেখুৱাবলৈ জেহাদীৰ বিৰোধিতা কৰে কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই। কংগ্ৰেছতে আছে জেহাদীৰ বহু সমৰ্থক। নগাঁৱত বিজেপিৰ দলীয় সভাত অংশগ্ৰহণ কৰি মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ।
পিজুষ হাজৰিকাই পোনপটীয়াকৈ কৈছে যে জেহাদীৰ সমৰ্থককহে প্ৰাৰ্থিত্ব দিয়ে ভূপেন কুমাৰ বৰাই দেখুৱাবলৈ জেহাদীৰ বিৰোধিতা কৰে কিন্তু বাস্তৱত জেহাদীৰ প্ৰাৰ্থিত্ব তেওঁ আগবঢ়ায় কংগ্ৰেছতে আছে জেহাদীৰ বহু সমৰ্থক নগাঁৱত বিজেপিৰ দলীয় সভাত অংশগ্ৰহণ কৰি মন্তব্য কৰিলে পিজুষ হাজৰিকাই সপক্ষে যদি কোনোবা আছে আৰু তেওঁলোকৰ দলৰে যদি আছে ভূপেন বৰা ডাঙৰীয়া প্ৰথমে তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা ল'ব লাগে ভূপেন বৰা ডাঙৰীয়া এনেই মুখৰ ওপৰত মুখত যদি কৈ দিয়ে জেহাদীৰ মই বিৰোধিতা কৰোঁ কিন্তু জেহাদীৰ সমৰ্থনকাৰী তেওঁৰ দলত আছে তেওঁ টিকট দিছে তেওঁ এম পি এম এল এ বনাইছে সেইটোৰ অৰ্থ কি থাকিল গতিকে যদি ভূপেন বৰা ডাঙৰীয়া সঁচাকৈ জেহাদীৰ এগেইনষ্টত আছে জেহাদীৰ সমৰ্থনকাৰীক তেখেতৰ দলৰ পৰা আঁতৰক সাহস দেখুৱাওক সমৰ্থনৰ নামত সমৰ্থন নহয় মানুহক দেখুৱাবলৈ সমৰ্থন নহয় জেহাদীৰ ভূপেন বৰা ডাঙৰীয়াই বিৰোধিতা কৰে জেহাদীৰ সমৰ্থনকাৰীক ভূপেন বৰা ডাঙৰীয়াই টিকট দিয়ে সেইটোতো কেনেকুৱা হ'ব এইটোতো দুইতলীয়া নীতি হ'ব দুইতলীয়া নীতিৰ পৰা তেখেত আঁতৰি থাকক শিক্ষা খণ্ডক লৈ দিল্লী আৰু অসমৰ মুখ্যমন্ত্ৰীৰ মাজত অব্যাহত আছে বাকযুদ্ধ পুনৰ কেজৰিৱাল সন্দৰ্ভত মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দিল্লীৰ মুখ্যমন্ত্ৰীক অসম ভ্ৰমণৰ বাবে পুনৰবাৰ আহ্বান জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মোৰ ক'বলগীয়া একো নাই তেওঁ আহিব খুজিছে ইয়াত আহিব লাগে মনীষ সিসোদিয়াকতো অলৰেডি মই মাতিছোঁ এই কোৰ্টৰ জৰিয়তে ইয়াত অহাৰ প্লেনৰ টিকট এটা কাটিব লাগে গুৱাহাটীত লেণ্ডিং কৰিব লাগে সেইটো কি ডাঙৰ কথাটো হ'ল কিন্তু মই তেওঁক কিয় গামোচা দি মাতিব লাগে সেইটোতো মোৰ কাম নহয় আজি অসমৰ মুখ্যমন্ত্ৰী এজনৰ কথা দিল্লী বিধানসভাত উল্লেখ হোৱাটো এইটোতো ডাঙৰ কথা নহয় আগতেতো আমাৰ গাঁও সভাতো উল্লেখ নহৈছিল গতিকে অৰবিন্দ কেজৰিৱাল ডাঙৰীয়াই নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে বাৰাণসীত নিৰ্বাচন খেলা এজন ৰাজনৈতিক নেতা তেওঁ যদি মোৰ পৰ্যায়লৈ নামি আহে এইটোতো মোৰ কাৰণে গৌৰৱৰ কথা কাইলৈ অসমলৈ আহিব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা বশিষ্ঠত নাড্ডাই মুকলি কৰিব বিজেপিৰ উত্তৰ পূবৰ কাৰ্যালয় অৱশ্যে উত্তৰ পূবৰ কাৰ্যালয়টো উজান বজাত আছে বশিষ্ঠত মুখ্য কাৰ্যালয়টো আছে অসম ৰাজ্যৰ বিয়লি আই টি এ মাছখোৱাত দলীয় নেতৃত্বৰে বৈঠকতো মিলিত হ'ব নাড্ডা যিহেতু এফালে বিজেপিৰ উত্তৰ পূৰ্বাঞ্চলৰ কাৰ্যালয় মুকলি আনফালে আকৌ বশিষ্ঠত মূল কাৰ্যালয় অসম ৰাজ্যৰ সেয়া মুকলিৰ পৰ্ব পাছত অনুষ্ঠিত হ'ব তাৰ পূৰ্বে উত্তৰ পূবৰ কাৰ্যালয়টো মুকলি কৰিব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাই কাইলৈ অসমলৈ আহিব আৰু তাৰ পাছত কেইবাখনো সভাত তেওঁ অংশগ্ৰহণ কৰিব নৰ্থ ইষ্টৰ যিটো বিজেপিৰ কাৰ্যালয় কৰ্মভ্ৰমণৰ শুভ উদ্যোগত হ'ব আমাৰ ইতিমধ্যে তাৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈছিল আৰু অহাকালি মাননীয় সভাপতি ৰাষ্ট্ৰীয় সভাপতি নাড্ডা ডাঙৰীয়াই ইয়ালৈ আহি ইয়াৰ উদ্বোধন কৰিব আৰু 4 বজাত আমাৰ এখন সভা তেওঁ সম্বোধন কৰিব আমাৰ সকলো সভাকাংক্ষী তাত থাকিব আৰু তেখেতে সম্বোধন কৰি ৰাইজৰ কাৰণে আনুষ্ঠানিকভাৱে এই কৰ্মসমূহ দলৰ সেৱাত বা ৰাইজৰ সেৱাত সমৰ্পিত কৰিব ধৰ্মান্ধতা অন্ধবিশ্বাস কুসংস্কাৰ সমাজৰ প্ৰগতিৰ অন্তৰায় আজিৰ একবিংশ শতিকাটো ধৰ্মান্ধতা কুসংস্কাৰৰ গ্ৰাসত আছে বহু ঠাইৰ বহু পৰিয়াল অইনহে নালাগে গুৱাহাটী মহানগৰীৰ পাৰ্শ্বৱৰ্তী উত্তৰ গুৱাহাটীৰ লেঙাত এচাম ধৰ্মান্ধ লোকৰ বাবে এটা পৰিয়াল 12 বছৰ ধৰি সমাজচ্যুত হৈ আছে লেঙাৰ ভুতুৰাম দাসৰ জ্যেষ্ঠ কন্যা অইন ধৰ্মৰ লোকলৈ পলাই গৈছিল পিছত সন্তানসহ পিতৃগৃহত আশ্ৰয় লোৱা বাবেই লেঙাৰ একাংশ মাতব্বৰী লোকে ভুতুৰাম দাসক জুই পানীৰে একাষৰীয়া কৰিছে কৃষিজীৱী অতি দুখীয়া পৰিয়ালটোৱে সুদীৰ্ঘ 12 বছৰ সমাজৰ মাজতেই এঘৰীয়া হৈ দিন কটাইছে লেঙাৰ 2-1 পৰ্বৰ চান্দা হ'লে ৰাইজে লয় কিন্তু পৰিয়ালটিয়ে ভাগ ল'ব নোৱাৰে এই সামাজিক অনুষ্ঠানবোৰত ইমান বৃদ্ধি পাইছে এইবোৰ ঘটনা সমাজচিত হোৱা ঘটনা সমাজৰ পৰা বহিষ্কাৰৰ ঘটনা বৰ বেছি হৈ গৈছে আৰু শেহতীয়াকৈ এই ঘটনাবোৰে সকলোকে হতচকিত কৰি তুলিছে